নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2 মে' 2019 চন আৰু অসমীয়া 1940 শকৰ বহাগৰ 18 তাৰিখ, বৃহস্পতিবাৰ, কৃষ্ণ পক্ষ ত্ৰয়োদশী তিথি। ৰাতি 2:27 পাছত কৃষ্ণা চতুৰ্দশী তিথি হ'ব। উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ দুপৰীয়া 12:20 যোৱাত ৰেৱতী নক্ষত্ৰ হ'ব। বিষ্কুম্ভ যোগ আৰু গড়কৰণ। আজি জন্ম হ'লে জাতক জাতিকাৰ মীন ৰাশি, বিপ্ৰবৰ্ণ মানৱগণ গো অস্থি আৰু অগ্নিযোগ হ'ব। দুপৰীয়া 12:20 পাছত দেৱগণ আৰু হস্তিৰ অস্থি হ'ব। আজি যদি আদ্যায়িত হয় তেতিয়া দুৰ্ভগা যোগ হ'ব আৰু দুপৰীয়া 12:20 যোৱাত দুশিলা যোগ হ'ব। যাত্ৰাত আজি পুৱা 7:08 পাছত দক্ষিণ দিশৰ বাহিৰে আন দিশত শুভ ফল পাব। আজি বিবাহ আদি বিভিন্ন শুভকৰ্মৰ বাবে উন্নত দিন। খাদ্যত আজি বেঙেনা নিষিদ্ধ আৰু ৰাতি 2:30 পাছত মাছ মাংস নিষিদ্ধ। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ইয়াত বিবৃত কৰা ৰাশিফলসমূহ সম্পূৰ্ণ সাৰ্বজনীন। উল্লেখিত ৰাশি অনুসৰি শুভফলসমূহ উপভোগ কৰি সুখী হওক আৰু অশুভ ফলসমূহৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰি আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু আনন্দময় কৰি গঢ়ি তোলক। আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ প্ৰথমতে আৰু সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। এতিয়া আহক আমি আৰম্ভ কৰোঁ আজিৰ ৰাশিফলসমূহ। প্ৰথমতে মেষ ৰাশি। আজি মেষ ৰাশিৰ জাতক জাতিকাৰ স্বাস্থ্যত ক্ৰমোন্নতি অব্যাহত থাকিব। কৰ্মক্ষেত্ৰত নানা বাধা বিঘিনি তথা শত্ৰুৰ অশান্তি থাকিলেও আপুনি তাক হেলাৰঙে পাৰ কৰিব পাৰিব। অৰ্থ সম্পদ আদি নানা প্ৰাপ্তিতো আনন্দ থাকিব, সঞ্চয় থাকিব, কিন্তু শুভকৰ্মত সামান্য অৰ্থ ব্যয়ৰ যোগ আছে। বিদ্যাৰ্থীৰ বিভিন্ন দিশত ক্ৰমোন্নতি অব্যাহত থাকিব। সৎবন্ধু বৃদ্ধি, উৎসৱত যোগদানৰ যোগ, আত্মীয়ৰ সহযোগিতাতো সুখী হ'ব পাৰিব। প্ৰেমৰ পৰিৱেশ উন্নত থাকিব যদিও কিবা কাৰণত সন্তুষ্টি হ্ৰাস, আত্মীয়ৰ বিৰোধিতা আৰু অভাৱত ধন ক্ষয়। পাৰিবাৰিকত গৃহ সম্পদ বৃদ্ধি, ভ্ৰমণত আনন্দ, সন্তানৰ পৰা সুখ লাভ, সামাজিক কৰ্মত শত্ৰু বৃদ্ধি, অৰ্থনাশ আৰু ব্যস্ততা। চৌদস্যুৰ পৰা সাৱধানতা লওক। শুভ ৰং হালধীয়া, শুভ সংখ্যা 7 আৰু 2 সংখ্যা অশুভ। বৃষ ৰাশি। আজি বৃষ ৰাশিজাত ব্যক্তিৰ স্বাস্থ্যৰ ক্ৰমোন্নতি অব্যাহত থাকিব। কৰ্মত উচ্চ পৰ্যায়ৰ ব্যক্তিক প্ৰতিশ্ৰুতিদান, ব্যৱসায় আদিত নতুন আঁচনি প্ৰাপ্তিৰ যোগ, কৰ্মবৃদ্ধি আৰু ব্যস্ততা, কিন্তু শত্ৰুৰ অশান্তি বৃদ্ধিৰ যোগো দেখা যায়। বিদ্যাৰ্থীৰ স্বাস্থ্যত দুৰ্বলতা, অৰ্থহানি হ'লেও বিদ্যা আদি নানা পৰিৱেশত ক্ৰমোন্নতি অব্যাহত থাকিব। শুভ সংবাদ লাভ। প্ৰেমত ক্ৰমোন্নতি অব্যাহত থাকিব, স্বাস্থ্যৰ উন্নতি থাকিব, শত্ৰুৰ পৰাজয়, আত্মীয়ৰ সহযোগ লাভ, নতুন বন্ধুৰ সংগ লাভৰ যোগ। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব। অৰ্থপ্ৰাপ্তি কিন্তু বিভিন্ন কাৰণত অধিক ধন ক্ষয়। কোনো কৰ্মৰ অসম্পূৰ্ণতাত দুখ, কোনো দূৰ আত্মীয়ৰ বাবে চিন্তা আৰু ভ্ৰমণ কষ্ট। শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 3 সংখ্যা অশুভ। মিথুন ৰাশি। আজি মিথুন ৰাশিৰ জাতক জাতিকাৰ স্বাস্থ্যত ক্ৰমোন্নতি থাকিব। পুণ্যকৰ্মত অৰ্থ ব্যয় আৰু অংশগ্ৰহণ, কৰ্মবৃদ্ধি আৰু অভিজ্ঞতা লাভ, ব্যৱসায়ত অৰ্থাগম হ'লেও সন্তুষ্টি সামান্য নিম্নমানৰ। বিদ্যাৰ্থীৰ স্বাস্থ্যভাৱ অনুন্নত, কিন্তু বিদ্যা আদি বিভিন্ন পৰিৱেশত ক্ৰমোন্নতি থাকিব, স্থান আৰু মান বৃদ্ধি। প্ৰেমত সামান্য দুখ আৰু নিৰাশা থাকিলেও জ্ঞান লাভ, সৎবন্ধুৰ পৰিচয় উদ্ধাৰ কৰি সুখী হ'ব পাৰিব, স্বাস্থ্যৰ বাবে চিন্তা থাকিব। পাৰিবাৰিকত পৰিৱেশ উন্নত থাকিব, সন্তানৰ পৰাও সুখ লাভ, উৎসৱত যোগদান, গৃহ সম্পদ বৃদ্ধিৰ যোগ আছে, ভ্ৰমণ। আপোনাৰ আজিৰ শুভ ৰং কমলা, শুভ সংখ্যা 2 আৰু 6 সংখ্যা অশুভ। কৰ্কট ৰাশি। আজি কৰ্কট ৰাশিৰ ব্যক্তিয়ে যিকোনো আঘাতৰ পৰা সতৰ্কতা লোৱা উচিত। কোনো কাৰণত মানসিক আঘাত প্ৰাপ্তিৰ পৰাও সাৱধান হওক। কোনো মূল্যৱান দ্ৰব্যহানিৰ সম্ভাৱনা থাকিলেও বাঞ্ছিত সম্পদ ক্ৰয় কৰি সুখী হ'ব পাৰিব। চোৰ দস্যুৰ পৰাও সতৰ্ক থকা উচিত। শুভকৰ্মত অংশগ্ৰহণ। বিদ্যাৰ্থীৰ বিভিন্ন পৰিৱেশত কৃতকাৰ্যতা লাভ হ'লেও সন্তুষ্টি কম থাকিব। স্থান লাভত দুখ থাকিলেও সন্মান প্ৰাপ্তিত সুখী হ'ব পাৰিব। নতুন বন্ধু লাভ।
প্ৰেমত ক্ৰমোন্নতি হ্ৰাস, সংযোগহীনতা, অভাৱত ধন ক্ষয়, ভ্ৰমণ কষ্ট, বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰক। পাৰিবাৰিকত গৃহসুখ বৃদ্ধি, গৃহ সম্পদ বৃদ্ধি, উৎসৱত যোগদানৰ যোগ, সামাজিক পৰিৱেশ অনুন্নত, শত্ৰুৰ দ্বাৰা অশান্তি বৃদ্ধি, অশুভ সংবাদ লাভ আৰু ৰাজভয়। শুভ ৰং হালধীয়া, শুভ সংখ্যা 8 আৰু 4 সংখ্যা অশুভ। সিংহ ৰাশি। আজি সিংহ ৰাশিৰ ব্যক্তিয়ে জীৱ জন্তুৰ আঘাত তথা জুই পানী আদিৰ পৰা সাৱধানতা লোৱা আৱশ্যক। কোনো কৰ্মৰ অসম্পূৰ্ণতাত হতাশা আৰু দুখ, আশাভংগ আদি অশুভ ফল লাভ, নানা কাৰণত ধন ক্ষয় বৃদ্ধি। বিদ্যাৰ্থীৰ বিভিন্ন দিশত সফলতা প্ৰাপ্ত হ'ব, কিন্তু মানসিক সন্তুষ্টি হ্ৰাস, স্বাস্থ্যৰ প্ৰতি সতৰ্ক হোৱা উচিত, স্থান লাভলৈও হতাশা থাকিব। প্ৰেমত দুখ আৰু চিন্তা বৃদ্ধি, কিন্তু সংযোগ অব্যাহত থাকিব। আত্মীয়ৰ পীড়া বৃদ্ধিতো নিৰাশাৰ যোগ আছে, শুভ দিন এটাৰ বাবে অপেক্ষাৰ প্ৰয়োজন আছে। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব, কোনো আত্মীয়ৰ বাবে ধন ক্ষয় আৰু চিন্তা, গৃহ সম্পদ বৃদ্ধি আৰু সন্তানৰ উন্নতি। আজিৰ শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 7 সংখ্যা অশুভ। কন্যা ৰাশি। কন্যা ৰাশিজাত ব্যক্তিৰ স্বাস্থ্যত আজি ক্ৰমোন্নতি অব্যাহত থাকিব। কৰ্মক্ষেত্ৰত কোনো বিষয়াক প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে, ব্যস্ততা, ব্যৱসায়ত উপাৰ্জন আৰু ব্যয় সমান সমান। কৰ্ম পৰিৱৰ্তন আৰু বৃদ্ধিৰ যোগ। বিদ্যাৰ্থীৰ উদৰ ৰোগ প্ৰভৃতি স্বাস্থ্যভাৱ অশুভ, নানা কাৰণত ভয় আৰু উদ্বেগ, আত্মীয়ৰ পীড়া বৃদ্ধি তথা এলাহ আৰু অৱসাদ বৃদ্ধিৰ যোগ। প্ৰেমত প্ৰিয় বন্ধুৰ সংগলাভ হ'লেও সুখ আৰু শান্তি বিঘ্নিত হোৱাৰ যোগ আছে, নানা পীড়াত সঞ্চিত অৰ্থ ব্যয়। কন্যা ৰাশিৰ জাতিকাৰ শুভ ফল অধিক। পাৰিবাৰিকত সুখ আনন্দ অব্যাহত থাকিব যদিও অৰ্থৰ অভাৱ অনুভৱ হ'ব পাৰে। কোনো শুভকৰ্মত অংশগ্ৰহণত বাধা প্ৰাপ্তি, আত্মীয়ৰ আগমনত আনন্দ, মিশ্ৰ ফলদাতা দিন। শুভ ৰং নীলা, শুভ সংখ্যা 2 আৰু 7 সংখ্যা অশুভ। তুলা ৰাশি। আজি তুলা ৰাশিজাত ব্যক্তিয়ে অস্ত্ৰ, অগ্নি তথা পুৰণা ৰোগ বৃদ্ধি আদিৰ পৰা সতৰ্কতা লোৱা আৱশ্যক। স্বাস্থ্যৰ বাবে অধিক ধন ক্ষয়ৰ যোগ বিদ্যমান। পুণ্যকৰ্মত অংশগ্ৰহণ, কৰ্মক্ষেত্ৰত দুশ্চিন্তা আৰু ভয় বৃদ্ধিৰ যোগ আছে। বিদ্যাৰ্থীৰ স্বাস্থ্যভাৱ দুৰ্বল, বিদ্যাৰ পৰিৱেশ অনুন্নত, সহপাঠীৰ লগত বিৰোধিতা আদি নানা অশুভ ফল লাভ, এলাহ আৰু অৱসাদ বৃদ্ধি। কোনো মূল্যৱান দ্ৰব্যহানিৰ পৰাও সাৱধানতা লোৱা উচিত। প্ৰেমৰ পৰিৱেশত স্থবিৰতা বৃদ্ধি, বন্ধুৰ লগত বিবাদ আদি মতানৈক্য, ভ্ৰমণ স্থগিত আৰু আশাভংগ, অশুভ দিন। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব, উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিলেও কাৰোবাক অৰ্থ আদি কোনো দ্ৰব্য দান কৰি সুখী হ'ব পাৰিব। অতিথিৰ আগমন, শুভ ৰং সেউজীয়া, শুভ সংখ্যা 8 আৰু 3 সংখ্যা অশুভ। বৃশ্চিক ৰাশি। আজি আপুনি যিকোনো আঘাতৰ পৰা সতৰ্ক থকা উচিত। ৰক্ত সংক্ৰান্ত ৰোগ তথা জ্বৰ, পুৰণা হাৰ্টৰ ৰোগ বৃদ্ধিৰ পৰা সাৱধানতা লওক। বাঞ্ছিত সম্পদ ক্ৰয় কৰিব পাৰিব আৰু প্ৰতিবেশীৰ শুভকৰ্মত অংশগ্ৰহণৰ যোগ আছে। বিদ্যাৰ্থীৰ বিদ্যাহানি, অসৎ বন্ধুৰ সংগত ধন ক্ষয়, স্বাস্থ্য দুৰ্বল, বিভিন্ন পৰিৱেশত দুখ আৰু ভয় বৃদ্ধি। প্ৰেমত ক্ৰমোন্নতি থাকিব যদিও নানা কাৰণত দুখ আৰু ক্লেশ বৃদ্ধি, আত্মীয়ৰ পীড়া বৃদ্ধি, হ'লেও প্ৰিয় বন্ধুৰ সংগত আনন্দ থাকিব। নতুন বন্ধু লাভৰ যোগ, জাতিকাৰ শুভ ফল অধিক। পাৰিবাৰিক পৰিৱেশ উন্নত থাকিব, ধৰ্মীয় কৰ্মত অংশগ্ৰহণ, অশুভ সংবাদ লাভ, গৃহ সম্পদ লাভ, সন্তানৰ পৰা আনন্দ আৰু বন্ধুৰ সংগ প্ৰাপ্তি। শুভ ৰং হালধীয়া, শুভ সংখ্যা 4 আৰু 2 সংখ্যা অশুভ। ধনুৰাশি। আজি ধনুৰাশিৰ জাতক জাতিকাই বিষাক্ত কীট, জীৱ জন্তু আদিৰ আঘাতৰ পৰা অধিক সতৰ্ক হোৱা আৱশ্যক। যান বাহনৰ পৰাও সতৰ্ক হওক। কৰ্মক্ষেত্ৰত মানসিক অস্থিৰতা বৃদ্ধি, অৰ্থ আদি নানা প্ৰাপ্তিৰ যোগ আছে। বিদ্যাৰ্থীৰ স্বাস্থ্যত সামান্য দুৰ্বলতা থাকিলেও বিভিন্ন পৰিৱেশত কৃতকাৰ্যতা লাভ কৰিব পাৰিব, স্থান আৰু মান লাভত আনন্দিত হ'ব পাৰিব, যশস্যা বৃদ্ধি। প্ৰেমত ক্ৰমোন্নতি অব্যাহত থাকিব, প্ৰিয় ব্যক্তিৰ সংগ লাভ, আত্মীয়ৰ সহযোগিতা লাভ, অৰ্থ আৰু দ্ৰব্যপ্ৰাপ্তিত আনন্দ থাকিব, কিন্তু স্বাস্থ্যত সামান্য দুৰ্বলতাও থাকিব। পাৰিবাৰিকত সুখ আনন্দ আৰু আনন্দ বৃদ্ধি, বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰাপ্তি, ঋণ আদায় আদি সমস্যা সমাধান কৰি আনন্দিত হ'ব পাৰিব। গৃহ সম্পদ বৃদ্ধি আৰু ভ্ৰমণ যোগ। শুভ ৰং ৰঙা, শুভ সংখ্যা 3 আৰু 8 সংখ্যা অশুভ। মকৰ ৰাশি। আজি মকৰ ৰাশিজাত ব্যক্তিৰ স্বাস্থ্যত ক্ৰমোন্নতি থাকিব, প্ৰিয় বন্ধুৰ সান্নিধ্য লাভ, পুণ্যকৰ্মত ব্যস্ততা, কিন্তু নানা কাৰণত অৰ্থক্ষয়ৰ যোগ আছে, সামাজিক কৰ্মত বিজয় আৰু শত্ৰুনাশ, ব্যৱসায়ত উপাৰ্জন থাকিলেও ব্যয় বৃদ্ধি। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব,
বিভিন্ন প্ৰতিযোগিতামূলক ক্ষেত্ৰত সফলতা থাকিব, বাঞ্ছিত স্থান আৰু মান লাভ, কিন্তু নানা কাৰণত ব্যয় বৃদ্ধি। প্ৰেমত কমোন্নতিত আনন্দ বৃদ্ধি, নতুন বন্ধুৰ সংগ লাভ, স্থান লাভ আৰু আশা বৃদ্ধিৰ যুগ, বাঞ্ছা সিদ্ধি। পাৰিবাৰিকত সুখ অব্যাহত থাকিব, সন্তানৰ বাবে অৰ্থ ব্যয় হ'লেও আনন্দও থাকিব, আত্মীয়ৰ আগমন আৰু স্বজন সুখ। শুভ ৰং নীলা, শুভ সংখ্যা 6 আৰু 4 সংখ্যা অশুভ। কুম্ভ ৰাশি। আজি কুম্ভ ৰাশিৰ ব্যক্তিয়ে বিভিন্ন আঘাতপ্ৰাপ্তিৰ পৰা অধিক সতৰ্ক হোৱা আৱশ্যক। পুৰণা ৰোগ বৃদ্ধি তথা কোনো পৰিৱেশত মানসিক আঘাতপ্ৰাপ্তিৰ পৰাও সতৰ্কতা লওক। পুণ্যকৰ্ম আৰু সম্পদ প্ৰাপ্তিৰ যোগো বিদ্যমান। বিদ্যাৰ্থীৰ স্বাস্থ্যত দুৰ্বলতা অব্যাহত থাকিব, বাঞ্ছিত দ্ৰব্য অৰ্থ লাভ, কিন্তু বিদ্যাৰ পৰিৱেশ অনুন্নত। নৃত্য গীত বাদ্য আদি সুনাম আদিত সুনাম অৰ্জনৰ যোগ দেখা যায়। প্ৰেমত কমোন্নতি থাকিলেও উল্লেখযোগ্য সফলতাৰ আশা কম। সংবাদ আৰু সংযোগ লাভত আনন্দিত হ'ব পাৰিব, সাময়িক বিচ্ছেদৰ দুখো থাকিব। পাৰিবাৰিকত গতানুগতিক, পুণ্যকৰ্মত যোগদান, আত্মীয়ৰ আগমন, গৃহ সম্পদ বৃদ্ধি, সাধু ব্যক্তিৰ সংগপ্ৰাপ্তিৰ যোগ আছে। শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 7 সংখ্যা অশুভ। মীন ৰাশি। মীন ৰাশিজাত ব্যক্তিৰ স্বাস্থ্যত আজি কমোন্নতি অব্যাহত থাকিব, বাঞ্ছিত অৰ্থ সম্পদ লাভত আনন্দ বৃদ্ধিৰ যোগ আছে। কৰ্মক্ষেত্ৰত নানা অশান্তি থাকিলেও নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিব, কিন্তু কোনো বন্ধুৰ দ্বাৰা প্ৰতাৰিত হোৱাৰ পৰা সাৱধান হোৱা উচিত। কৰ্ম পৰিৱৰ্তন। বিদ্যাৰ্থীৰ স্বাস্থ্যভাৱ দুৰ্বল হ'লেও বিভিন্ন পৰিৱেশত বাঞ্ছিত সফলতা লাভ কৰিব পাৰিব। স্থান মান আৰু যশস্যা বৃদ্ধি, অৰ্থপ্ৰাপ্তি। প্ৰেমত সুখ আৰু আনন্দ বৃদ্ধি, সংযোগ লাভ আৰু প্ৰিয় ব্যক্তিৰ সংগ লাভ, নতুন প্ৰণয়ৰ যোগো বিদ্যমান। উত্তম বস্ত্ৰ লাভ আৰু ভোগ, শুভ কৰ্মত অংশগ্ৰহণ আৰু শুভ দিন। পাৰিবাৰিকত সুখ থাকিব, বাঞ্ছিত অৰ্থাগমত আনন্দ, অতিথিৰ আগমন, সন্মান লাভ, পুণ্য কৰ্ম, সামাজিক ক্ষেত্ৰত ক্ষমতা আৰু যশস্যা লাভৰ যোগ আছে। শুভ ৰং ৰঙা, শুভ সংখ্যা 5 আৰু 7 সংখ্যা অশুভ। শেষত এতিয়া ৰাশিসমূহত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালোঁ। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে, বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে, অথবা তেনে ৰঙৰ সূতাও হাতত বান্ধি ৰাখিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিবলগীয়া সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে এক সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ল'লোঁ 5 পোৱা যায়। এতিয়া 1 আৰু 5 সংখ্যা দুটা যোগ কৰিলে 6 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয় তেন্তে ব্যৱহাৰযোগ্য আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি অশুভ হয় তেন্তে কৰ্মত সফলতা কমিব আৰু পৰিত্যাগ কৰা উচিত। অন্যান্য সংখ্যাবোৰে মিশ্ৰফল দান কৰিব। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।